বতৰটো খুব বেয়া আজি বৰষুণ দি আছে কাৰণে ভাবিছো কিবা এটা খাওঁ বুলি ভাবিছো ঘৰতে বনাই চিংৰা বহুত দিনেই খোৱা নাই ভাবিছো চিংৰাকে বনাওঁ বুলি আৰু ভিডিঅ' কৰি আছে মোক কৈছে এনেকৈ মুভমেণ্ট কৰি কৰি সেই ভিডিঅ' কৰি তেওঁ মোক এনেকৈ ঘূৰাই ঘূৰাই ভিডিঅ' কৰি আছে ঘূৰাই দিছে একদম তাৰপিছতে এতিয়া ভাবিছো চিংৰা বনাওঁ আৰু কেনেকুৱা হয় নাজানো আৰু চিংৰাকেইটা বনাম আৰু মানে হেৰি মোৰ মানে জালমুড়ি বা চাট মছলা টাইপ কিবা এটা খাব মন গৈছিলে আগতেতো বাৰু মন গ'লে কিনি পেলাই খাওঁ এতিয়া সেইবোৰতো গ'লেই দিম ঘূৰাই দিছো মন গ'লে দিম সেইটো কাৰণে ভাবিছো আৰু ঘৰতে জালমুড়ি টাইপৰ অকমান টেঙা মিঠা তেনেকুৱা কিবা এটা বনাম বুলি ভাবিছো এওঁ বনাব সেইটো কৈছে ভাজি বনালো আলু দিছো বাদাম মটৰ আৰু অকণমান জিৰা গুড়ি দি পেলাই ভাজিটো বনালো চিংৰা দিবৰ কাৰণে আৰু এয়া ৰুটি বেলি লৈ পেলাই কাটি কাটি থৈ দিছো এটা চিংৰা ভিতৰত ভাজি ইয়াৰ ভিতৰত ভাজিটো ভৰাই পেলাই ভাজি দিম আৰু ঠাণ্ডা গতিকে আমাৰ এখেতে বোলে আজি জালমুড়ি বনাই জালমুড়ি খুৱাব বোলে বনাই আছে ইয়াৰ জালমুড়ি পিঁয়াজ কাটিছে আৰু বাদাম লগত কি এইটো আলু মটৰ আলু আৰু এইটো তেতেলি পানী দিম আৰু চাট মছলা দিবা আৰু হেৰি দিবা ন এই মুড়ি দিব লাগিব নহয় তেন্তে জালমুড়িটো বনাওক আপোনালোকক দেখুৱাই আছো কেনেকুৱা হয় জালমুড়ি বনালে আৰু মই চিংৰা কেইটা বনালো দৰে বতৰৰ কাৰণে খাবলৈ খুবেই মন গ'ল এতিয়া খাই লওঁ হা চাহকাপ ৰাতি 9:30 বাজিলে আমাৰ মোকো খোৱা খুৰি কাৰবাৰ নাই এতিয়া ঘূৰি ফুৰিছো তাইক এবাৰ ইটো ৰুমৰ পৰা সিটো ৰুমলৈ আকৌ সিটো ৰুমৰ পৰা ইটো ৰুমলৈ এনেকৈ ৰাউণ্ড ৰাউণ্ডকৈ ঘূৰি ফুৰিছোঁ আমি দা ধুনু দা ধুনু ধুনু ধুনুকৈ ঘূৰি ফুৰিছোঁ তাৰমানে অকণ ফুৰি থাকিব বিচাৰে আৰু এতিয়া ঘূৰি ফুৰোঁ তাৰ মাজে মাজে ভাতকেইটাও বনাই আছোঁ আজিকালি এটা হাতে পাৰ হৈ গৈছোঁগৈ ঘূৰি পেলাই এতিয়া প্ৰেচাৰ কুকাৰত ভাত হ'ল চিম্পুল একো নাই আলু ভাজিম আৰু হৈ যাব হ'বনে আলু ভাজিম আৰু সেই হৈ যাব এওঁ অকণ অকণ ৰখাই বাৰু কান্দিলে আকৌ মইনা বুলি চিঞৰ মাৰি দিয়ে বাৰু এনেকৈ ঘূৰি ফুৰোঁ এতিয়া লৈ কাপোৰখিনি মেলি কৰি ল'লোঁ গাও ধুলোঁ এতিয়া গা ধুই পেলাই মোকো আকৌ এতিয়া কি হ'ল
মোক এৰি নিদিয়া হ'ল, গতিকে তাইক কোচত লৈ লৈ কামকেইটা কৰিব লাগিব। মই এতিয়া ভাত বনাওঁ, ভাত মানে আজি এওঁ অফিচ বন্ধ যে, সেইটো কাৰণে চিকেন ল'লে। আজি পোলাও বনাবনে? আজি পোলাও বনাম বুলি ভাবিছোঁ। এতিয়া হেৰি নহয়, তুমি অকণমান তাইক চাব লাগিব, নহ'লে তেতিয়া মই বনাব পাৰিম। মই কিবা কিবি সহায় কৰি দিম বাৰু। হেৰি দালিখিনি বনাই দিবা, মই বনাম। তাইক অকণ মোৰ ওচৰত দি থৈ যাবা। দি থৈ গ'লে তুমি ৰখাব পৰা যাবা, তুমি অকণ মোক মাতি থাকা। হেৰি কৰিম, মই পোলাওখিনি বনাম, তুমি দালিকণ বনাই দিবা, চিকেনকণো মোৰ ষ্টাইলত বনাই দিম আৰু, তেনেকৈ আৰম্ভ কৰোঁগে। আহা তুমি। ঘৰ অৱস্থা নাই, কাপোৰ কানি, কাপোৰ কেইটা জাপি ল'বাচোন দেই। অকল মাক এৰি দিয়া, অকমান এৰি দিয়া, আমাৰ ইয়াতে ৰুম বহুত আছেতো, আমি কিমানে এটা ৰুমত কিতাপবোৰ থৈ দিছিলোঁ, মোৰ কিতাপ, এওঁৰ কিতাপ, কিবা কিবি কিতাপবোৰ থোৱাৰ পিছত দেখিলোঁ ৰুমটো চাফা কৰোঁতে গোটেই কিতাপ কিছুমান উৰিয়ে খাই পেলাইছে। এতিয়া চাওকচোন কেনেকৈ, এইখন ইমান ভাল কিতাপ আছিলে, উৰে খাই কি কৰিলে গতি নাই। এখন মোৰ এম এছ চিৰ কিতাপ আছিলে, বায়'টেকনলজি, এই কিতাপখন উৰে খালে মনটো খুব বেয়া লাগিছে। ভাল ভাল বহুত কিতাপ উৰে খাই পেলালে। তো এইখিনি বাহিৰতে উলিয়াই থৈ দিছোঁ, এতিয়া কেনেকৈ কি কৰোঁ নাজানো, আৰু অলপ বাছি বাছি ভাল কিতাপ কিছুমান ভিতৰত থলোঁ। পোলাওৰ কাৰণে কণ জহা চাউল 3 কাপ লৈছোঁ, ড্ৰাই ফ্ৰুটছ লৈছোঁ, পিঁয়াজ কুটি লৈছোঁ, আদা বটা লৈছোঁ, ইলাচি 3টা লৈছোঁ, আৰু লং আৰু দালচেনি লৈছোঁ, ঘি লৈছোঁ। এতিয়া কেৰাহীত প্ৰেচাৰ কুকাৰত ঘিখিনি দিলোঁ, ঘি 2 চামুচ দিলোঁ। এতিয়া তেজপাত দি পেলাই লৰাই আছোঁ, পিঁয়াজ বটাখিনি দি দিছোঁ, কুটাখিনি, পিঁয়াজ কুটা দিছোঁ, অকণমান চেনি দি লৈছিলোঁ প্ৰথমতে তেলত ৰঙচুৱা হ'বৰ কাৰণে, আদাখিনি, আদা বটাখিনি দিলোঁ, আৰু ইলাচি দালচেনি লং দি দিলোঁ। এতিয়া অকণমান সময় ভাজিব লাগিব, পিঁয়াজখিনি ৰঙচুৱা হোৱালৈকে ভাজি থাকিব লাগিব। এতিয়া এয়া অকণমান ৰঙচুৱা হৈছে পিঁয়াজখিনি, আৰু এতিয়া আমি ইয়াতে ড্ৰাই ফ্ৰুটছখিনি দি দিলোঁ, কাজু দিছোঁ, কিচমিচ দিছোঁ, অকণমান আলমণ্ড কুটি দিছিলোঁ। এয়া অকণমান ভাজি আছোঁ ৰঙচুৱা হ'লে। এতিয়া আমি চাউলখিনি জৰজৰীয়া কৰি লৈছিলোঁ, চাউলখিনি পানীটো টুকি ৰাখিছিলোঁ, চাউলখিনি ইয়াত দি দিলোঁ। চাউলখিনি দিয়াৰ পিছত অকণমান সময় ভাজিব লাগিব, আৰু গেছটো ফুলকৈ নিদিব, অকণমান মিডিয়াম ফ্লেমত ৰাখিলে ভাল হয় গেছটো। পিছত খপ মৰাৰ পিছত বাৰু ফুলকৈ দিব লাগিব, মানে হাই ফ্লেমত দিব লাগিব, কিন্তু এতিয়া ভাজি থাকোঁতে আমি মিডিয়াম ফ্লেমত দি ভাজিব লাগিব। অকণমান নিমখ দিছোঁ, 1 চামুচ নিমখ দিছোঁ, সোৱাদ অনুযায়ী আৰু নিমখ যিমান দিব পাৰি যিমান চাউলত সেনেকৈ দিছোঁ, আৰু অকণমান চেনি দি দিছোঁ। অকণমান মিঠা মিঠা ভাব হ'লে মই খাই ভাল পাওঁ, আৰু ৰংটো পোলাওৰ নিচিনা, মানে ৰঙচুৱা নিচিনা হয়, তেতিয়াহে পোলাও খোৱা নিচিনা লাগে, সেইটো কাৰণে চেনিটো অকণমান দি দিছোঁ ৰঙা হ'বৰ কাৰণে। এতিয়া সামান্য ভাজি লৈছোঁ চাউলখিনি, আকৌ অকণমান ভাজি জৰজৰীয়া হ'বৰ কাৰণে ভাজি লৈছোঁ। চাউলটো ডুব যোৱাকৈ পানী দি দিলোঁ, আপোনালোকে সেইমতে দিব। এতিয়া প্ৰেচাৰ কুকাৰ খপ মাৰি দিলোঁ, এয়া আমাৰ পোলাও ৰেডি হৈ গ'ল। দেখি বাৰু ভালেই লাগিছে, খাবলৈও নিশ্চয় ভালেই হ'ব চাগে, আৰু চাউলবোৰ এটা এটা হৈছে। এয়া বাকি ল'লোঁ এটা বাউলত। চিকেন আৰু পোলাওটো হ'ল, আৰু দালিখিনিও তেওঁ বনালে, বুটৰ দালি। এতিয়া ভাতকেইটা খাই লওঁ, 3টা
বাজিলে ভাত খাওঁতে খাওঁতে আকৌ মোকো যদি উঠি যায় তেনেহ'লে ভাত খোৱা গ'ল আৰু। সেইটো কাৰণে ভাত খাওঁগৈ আৰু ভাবিছোঁ আজি ব্লগটো ইয়াতে শেষ কৰোঁ। আজিকালি মানে কেনেকুৱা এটা হ'ল যে তাই শোৱা মানে আমি দুটা ফুচ ফুচ ফুচকৈ কথা পাতিব লাগে, আৰু ৰাতি কেতিয়াবা কি হয় এওঁ বেলেগ এটা ৰুমত শুৱে, মই তাই মই এখনত শু, ইটো ৰুমৰ পৰা সিটো ৰুমলৈ মাতিবলৈ মই মেছেজ কৰিব লগা হয় নহ'লে মিছ কল দিব লগা হয়। গতিকে সেয়া আৰু ল'ৰা ছোৱালী থাকিলে তেনেকুৱা হয়। ঠিক আছে, তেনেহ'লে আজি ব্লগটো ইমানতে শেষ কৰোঁ বুলি ভাবিছোঁ। ভাতকেইটা খাই লওঁ আৰু পুনৰ এটা নতুন ব্লগ লৈ আপোনালোকৰ ওচৰলৈ আহিম। চাই থাকিব আমাৰ ভিডিঅ'বোৰ আৰু ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্রাইব।